ছাত্রীসকল, আজি ক্লাছটোলৈ তোমালোকক স্বাগতম জনালোঁ। তোমালোকক আজি হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাত 2009 চনৰ পৰা 2013 চনলৈ যিকেইটা ভইচ চেঞ্জ আহিছিল সেই গোটেইকেইটা ভইচ চেঞ্জ তোমালোকক বুজাই দিম। স্কিপ নকৰাকৈ মনোযোগেৰে শুনিবা। 2009 চনত অহা ভইচ চেঞ্জকেইটা হ'ল, প্ৰথমটো শ্বাট দ্য ড'ৰ, এইটো এক্টিভ হৈ আছে, দৰ্জাখন বন্ধ কৰা, এইটো হ'ল ইম্পাৰেটিভ চেণ্টেঞ্চৰ বাক্য। গতিকে কি হ'ব, লেট দ্য ড'ৰ বি শ্বাট, লেট দ্য ড'ৰ বি শ্বাট। তাৰপিছৰ বাক্যটো চাবা, হু ৰট দ্য ৰামায়ণা, ৰামায়ণ কোনে ৰচনা কৰিছিল, এইটো ইণ্টাৰগেটিভ চেণ্টেঞ্চত আছে। গতিকে কি হ'ব, হু থাকিলে কি হয়, বাই হোম হ'ব। গতিকে বাই হোম ৱাজ দ্য ৰামায়ণা ৰিটন। তোমালোকে নিশ্চয় বুজি পাই আছা। 3 নম্বৰটো চাবা, দি প্লেয়াৰ্ছ আৰ বিং ট্ৰেইনড বাই দ্য কোচ, বাক্যটো এইটো হ'ল পেছিভৰ বাক্য। গতিকে আৰু এই বাক্যটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আছে, গতিকে উত্তৰটো কি হ'ব, দি কোচ ইজ ট্ৰেইনিং দ্য প্লেয়াৰ্ছ, দি কোচ ইজ ট্ৰেইনিং দ্য প্লেয়াৰ্ছ। তাৰপিছৰ বাক্যটো হ'ল, দিজ পয়েমছ হেভ বিন ৰিটন বাই পাৰ্থ, দিজ পয়েমছ হেভ বিন ৰিটন বাই পাৰ্থ। এতিয়া এইটো বাক্যটো পেছিভত আছে, গতিকে আমি এক্টিভ কৰিব লাগিলে কি কৰিব লাগিব, ছাবজেক্ট ইয়াতে পাৰ্থটো পেছিভত, এইটো এক্টিভত ছাবজেক্ট হৈ আহিব, গতিকে কি হ'ব, পাৰ্থ হেজ ৰিটুন দিছ পয়েমছ। 2010 চনত অহা ভইচ চেঞ্জকেইটা তোমালোকে মনোযোগেৰে শুনিবা। আই ৱাজ এনয়ড এট হিজ কণ্ডাক্ট, আই ৱাজ এনয়ড এট হিজ কণ্ডাক্ট, বাক্যটো হ'ল পেছিভত আছে, গতিকে ইয়াত এক্টিভ কৰিব লাগিব। এক্টিভ কৰিব লাগিলে ইয়াৰ অবজেক্টটো ইয়াতে ছাবজেক্ট হৈ আহিব, ছাবজেক্ট হৈ আহিলে কি হ'ব, হিজ কণ্ডাক্ট, হিজ কণ্ডাক্ট এনয়ড মি, আই হ'লে কি হ'ব, মি হ'ব। ৰাহুল ইজ ফ্লাইং এ কাইট, ৰাহুল ইজ ফ্লাইং এ কাইট, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য। গতিকে ইয়াতে এ কাইটটো হ'ল অবজেক্ট, গতিকে ছাবজেক্ট হৈ আহিব, পেছিভত কি হ'ব, তেতিয়াহ'লে এ কাইট ইজ বিং ফ্লোন বাই ৰাহুল, এ কাইট ইজ বিং ফ্লোন বাই ৰাহুল। পিছৰ বাক্যটো হ'ল, হু হেজ ব্ৰকন দ্য গ্লাছ, হু হেজ ব্ৰকন দ্য গ্লাছ, গতিকে উত্তৰটো হ'ব, এইটো হ'ল ইণ্টাৰগেটিভ চেণ্টেঞ্চৰ বাক্য আৰু এক্টিভত আছে, গতিকে পেছিভ কৰিব লাগিলে কি হ'ব, ইয়াতে বাই হোম আহিব, বাই হোম ৱাজ দ্য গ্লাছ বিন ব্ৰকন। এতিয়া চাবা, লেট দ্য গেম বি ফিনিছড, লেট দ্য গেম বি ফিনিছড, গতিকে কি হ'ব, ফিনিছ দ্য গেম হ'ব, ফিনিছ দ্য গেম। ইয়াৰ 2011 চনত অহা কুৱেশ্যনছকেইটা তোমালোকে মনোযোগেৰে শুনিবা। দি মেন ৱাজ পেল্ড উইথ ষ্টোনছ, ইয়াতে অবজেক্টটো উজ্জ্বল আছে, গতিকে কি হ'ব, ছামবডি হ'ব বা ছামৱান হ'ব, ইয়াতে অবজেক্টটো উজ্জ্বল আছে, গতিকে ছামবডি আহি গ'ল, ছামবডি পেল্ড দ্য মেন উইথ ষ্টোনছ। আই শ্বেল নেভাৰ ফৰগেট ইউ, আই শ্বেল নেভাৰ ফৰগেট ইউ, ইয়াতে ইউটো হ'ল অবজেক্ট, গতিকে পেছিভ কৰিব লাগিলে কি কৰিব লাগিব, ইয়াতে ছাবজেক্ট হৈ বহিব, উই উইল নেভাৰ বি ফৰগটন বাই মি, ইউ উইল নেভাৰ বি ফৰগটন বাই মি। পোষ্ট দ্য লেটাৰ ইমিডিয়েটলি, পোষ্ট দ্য লেটাৰ ইমিডিয়েটলি, বাক্যটো হ'ল ইম্পাৰেটিভ চেণ্টেঞ্চৰ বাক্য, গতিকে কি হ'ব, ইয়াত লেট হ'ব, লেট দ্য লেটাৰ বি পোষ্টেড ইমিডিয়েটলি,
let the letter be posted immediately. Yar bisat chaba, who wrote that Gitanjali? Gitanjali kone likhise? Ito hol interrogative sentence hoy ka. Who thakile ki hoy? By whom hoy? Kothe ki hobo? By whom the Gitanjali written? By whom the Gitanjali written? 2012 চনত কোয়েশ্চনস পরীক্ষা অহা নাছিল তে 2013 চনত অহা কোয়েশ্চনস কিটা সাবা তোমালোকে মাই বাইসাইকেল হ্যাজ বিন স্টোলেন মোর সাইকেল অহা কোনোবাই চুরি কৰিলে ইয়াতে কি নাই অবজেক্টটো নাই কোনে চুরি কৰিলে কোনোবাই কৰিলে গতিকে সামওয়ানটো আহি যাব সামওয়ান হ্যাজ বিন স্টোলেন মাই বাইসাইকেল Someone has been stolen my bicycle. Tarabisutta Saba. He is expected soon. Udegabo, we expect him soon. We expect him soon. He likes tea. He saw halbai. Tea is liked by him. Tea is liked by him. Tarabisut Ditu Saba. Please give me some more time. Please give me some more time. ইয়াতে কি হয় আহিব মোক অলপ সময় দিয়া তুমি গতিকে ইউটো আহিব ইয়াত ছাবজেক্ট হয় ইউ আৰ ৰিকুৱেষ্টেড টু গিভ মি চাম মোৰ টাইম ইউ আৰ ৰিকুৱেষ্টেড টু গিভ মি চাম মোৰ টাইম এইবাৰ হোৱেন উইল দ্য ৱৰ্ক বি ফিনিছড When will the work be finished? When will you finish the work? By go to hall, possible as a good day. Shut the window. Shut the window. Okay, let the window be shut. So, to have the call, as you video to tomorrow, do you have the nonsense or part? Do you have the rational noise? Questions get a lesson of oil. ইয়াৰ আগৰ ভিডিঅ'ত তোমালোকক 2000 চনৰ পৰা কোয়েশ্যনছ দিছিলোঁ সেইকেইটা ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া থাকিব তোমালোকে চাই ল'বা আৰু মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা ধন্যবাদ